মোৰ পিছফালে দেখিছে এয়া মহামৃত্যুঞ্জয় মন্দিৰ আৰু এয়া মহামৃত্যুঞ্জয় মন্দিৰ কিন্তু নগাঁৱৰ নহয় এয়া হৈছে বাক্সাৰ পশ্চিম আলাকজাৰত বিহুৰ বাবে নিৰ্মাণ কৰা এটা ভেলাঘৰৰ দৃশ্য আৰু এই ভেলাঘৰ নিৰ্মাণ কৰিছে বাক্সা জিলাৰ বৰমাৰ পশ্চিম আলাকজাৰবাসী ৰাইজে আৰু প্ৰতি বছৰে পশ্চিম আলাকজাৰত বিভিন্ন ধৰণৰ ভেলাঘৰ নিৰ্মাণ কৰা হয় বিভিন্ন আহিৰ ভেলাঘৰ নিৰ্মাণ কৰা হয় হাতী মানুহৰ সংঘাতকে আদি কৰি বিভিন্ন ধৰণৰ ভেলাঘৰ পশ্চিম আলাকজাৰত প্ৰতি বছৰে নিৰ্মাণ কৰা হয় আৰু এইবাৰ এক ব্যতিক্ৰমী প্ৰয়াস কৰিছে যিহেতু নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰৰ আহিত পশ্চিম আলাকজাৰত এটা ভেলাঘৰ নিৰ্মাণ কৰা হৈছে আৰু মই ইয়াৰ কিছু যুৱক আছে স্থানীয় ৰাইজ আছে মই কথা পাতিম তেওঁলোকে কিমান দিন ধৰি এই ভেলাঘৰ প্ৰস্তুত কৰিছে মোৰ লগত স্থানীয় ৰাইজ আছে যদি অকণমান আগুৱাই আহে আপুনি কিমান দিন ধৰি লাগি আছে এই ভেলাঘৰ প্ৰায় এমাহ পাৰ হৈ গ'ল আৰু আমি দিন ৰাতি গোটেই আমি কাম কৰি আছোঁ গোটেইখিনি গাঁৱৰ মানুহখিনি আহিছে যোনে আহিব পৰা নাই নাই আৰু পাৰাখিনি আহিয়ে গৈছে পাৰিম বুলি ভাবি আশা কৰি আহে প্ৰায় আমাৰ গাঁওখিনিৰ মানুহ আহিয়ে থাকে আৰু অহাকালি আমাৰ খানাৰ নিমন্ত্ৰণ কৰা গৈছে গোটেই গাঁওখিনিৰ মানুহখিনিকে আৰু লগতে আমি গোটেইখিনি লগে ভাগে এসাঁজ খাম তাৰে মাছ মাংস লোকেল মুৰ্গী সকলো থাকিব সকলোখিনি থাকিব যিহেতু ভোগৰ উৎসৱ ভোগালী ভোগৰ উৎসৱ ভোগালী বিহু আমাৰ প্ৰতি বছৰে আপোনালোকে বিভিন্ন ধৰণৰ বহুত বছৰ হ'ল ইয়াতে আমি প্ৰস্তুত কৰা ইয়াতে এবাৰ এইবাৰ হৈছে আমাৰ মৃত্যুঞ্জয় মন্দিৰ বনোৱা হৈছে অহা বছৰ আৰু বেলেগ কিবা নাই মই গোটেইকেইজন লগ হৈ মনত এটা ভাল ভাৱ এটা লৈ পেলাই আৰু কৰিম অহা বছৰো এই বছৰটো ধৰি আমি এনেকৈ কৰি যাওঁ বুলি এইখিনিয়ে আমাৰ বহুত গৌৰৱ যদি সহযোগীয়ে দৃশ্যাংশ দেখুৱাই কিছু এয়া হৈছে মহামৃত্যুঞ্জয় মন্দিৰ আৰু নগাঁৱৰ যিহেতু মহামৃত্যুঞ্জয় মন্দিৰ সকলোৱে চাবলৈ যাব পৰা নাই গতিকে বাক্সাৰ বৰমাৰ পৰা কিছু নিলগত এইধৰণে মহামৃত্যুঞ্জয় মন্দিৰ নিৰ্মাণ কৰা হৈছে আৰু ৰাস্তাৰে যিসকল ৰাইজ পাৰ হৈ গৈছে তেওঁলোকে মহামৃত্যুঞ্জয় মন্দিৰ এবাৰ উপভোগ কৰিব পাৰিছে আৰু পথৰ কাষতে যিহেতু নিৰ্মাণ কৰিছে মোৰ লগত আৰু এজন আছে ব্যক্তি আছে কেতিয়াৰ পৰা আপোনালোকে এই ধৰণৰ ভেলাঘৰ কেতিয়াৰ পৰা নিৰ্মাণ কৰিছে কেতিয়া মানে এইটো নিৰ্মাণটোতো আজি এমাহ লাগি গ'ল আৰু আমি এইটো পৰম্পৰা হিচাপে আমি আজি বহুত বছৰ ধৰিয়ে কৰি আহিছোঁ আচলতে আমিতো বহুত সৰু আছিলোঁ তাৰ আগৰ পৰাই এইটো এনেকুৱা আছিল কিন্তু প্ৰতি বছৰে আমাৰ উন্নতি অলপ অন্যতম সমাজৰভাৱে ভেলাঘৰ নিৰ্মাণ কৰা আজিকালি সমাজ হিচাপে আমাৰ কৰা হয় ইয়াত মানে ইয়াত কোনো ভেদভাৱ নাই আমাৰ গোটেই গাঁওবাসী ইয়াত আহিব আৰু সকলোৱে ইয়াত আহি নাম কীৰ্তন গোটেইখিনি সকলোৱে আমাক ইয়াৰ সহযোগ কৰিব আৰু তাৰোপৰি আমাৰ ৰাইজৰ কিছুমান ব্যক্তি ইয়ালৈকে আহিব কাম কৰিব নোৱাৰে তেওঁলোকে আমাক সহায় সহযোগিতা যথেষ্ট কৰিছে তেওঁলোকে মহামৃত্যুঞ্জয় মন্দিৰৰ আৰি ভেলাঘৰ নিৰ্মাণৰ পৰিকল্পনাটো কেনেকৈ আহিব আচলতে ইয়াক লৈ বহুত বিতৰ্কও হৈছে কিন্তু মহামৃত্যুঞ্জয় মন্দিৰক লৈ বহুত কিয় ভেলাঘৰ বনায় আৰু কি বহুতে আমি পাইছোঁ এতিয়াতো নিউজতো ওলাইছে তেনেকুৱা কথা যে মহামৃত্যুঞ্জয় মন্দিৰ ভেলাঘৰ সদৃশ কৰিছে আমি যদিও কৰিছোঁ ইয়াত বিতৰ্কলৈকে আহিব নালাগে আচলতে এইটো আমি কৰাৰ এইটোৱে কাৰণ আছিল যে এইটো আৰ্হিহে এটা আৰু আমি মহামৃত্যুঞ্জয় মন্দিৰ যিহেতু এইটো বনোৱা হৈছে আমি ইয়াত জ্বলাই দিয়া নাযায় আৰু জ্বলালে আচলতে এইটো বিতৰ্কলৈ আহিলে আমি বেয়া নাপাওঁ আমি নজ্বলাওঁ এইটো আমি যিমানখিনি পাৰোঁ তেওঁক মন্দিৰ সদৃশ হিচাপে আমি ৰাখি ল'ম এইটো উৰুকা বহুতে ভাল আৰু বহুতে ধুমধামেৰে চলি আছে আপোনালোকে যদিও ইয়াত আহিছে এতিয়া আচলতে মানুহ অলপ কমো আহিছে কাৰণ ধুমধামৰ কাৰণে এইটো লাৰু পিঠা সকলোৱে ব্যস্ত আছে অকল ধৰক ইয়াতে কৰিব অহাকালি আমাৰ গোটেইখিনি ৰাইজ লগ লাগিব ইয়াত লাৰু পিঠাও হ'ব আমাৰ ভেলাঘৰৰ সকলে ইয়াত আহি সহযোগ কৰিব আৰু আজি যিবিলাক ঘৰে ঘৰে মানুহবিলাক আছে তেওঁলোকে ঘৰে ঘৰে এই প্ৰস্তুতটো কৰি আছে এজন ডেকা যুৱক আছে কেনেকুৱা ডেকাখিনিয়ে কেনেকৈ আগবাঢ়ি মানে ডেকাখিনি মানে বহুত খুবেই ভাল লাগিছে আজি মৃত্যুঞ্জয় মন্দিৰটো গোটেই আমাৰ কমপ্লিট হৈছে আৰু সকলোৱে বহুত কষ্ট কৰি কৰিছে তাৰোপৰি আমাৰ আজি নাম আছে ইয়াতে নাম প্ৰসংগন হ'ব মানে সকলোৱে আহিব আহি মিলি জুলি খুব এনজয়মেণ্ট হৈ যায় ইয়াত বহুত ভাল লাগে আমাৰ ইয়াতে মানে এটা গৌৰৱ কৰোঁ বহুত ভাল লাগে আমাৰ অসমীয়া হিচাপে আমাৰ এইটো মানে মেইন বিহু বুলি আমি ভাবি লওঁ আৰু গোটেইখিনি মানুহ আমাৰ বহুত ভাল লাগে ঘৰত কেনেকুৱা ব্যস্ততা যিহেতু আপোনালোকে ইয়াতে আছে ঘৰত কেনেকুৱা ঘৰতো আছে মা আছে বাইদেউ ভণ্টি এনেকৈ আছে সিহঁতে পিঠা চিঠা বনাই আছে ঘৰত ব্যস্ততাটো ঘৰত আছে আমি ওলাই আহি কিনে আমি এইখিনি কৰি আছোঁ এতিয়া ধুনীয়াকৈ দাদা আছে কি ক'ব আপুনি কি ক'ব বহুত ভাল লাগিছে এটা আমি বৰ্তমান প্ৰতি বছৰে কৰি আহিছোঁ এইটো বস্তু আমাৰ চেঞ্জ হৈ থাকে এবাৰ মৃত্যুঞ্জয় মন্দিৰ যোৱাৰ পাছত হাতী এনেকুৱা আছিলে মানে
জবৰ হাতি মানু সংঘাত বনাইছিল কিন্তু বাক্সৰ হাতি মানু সংঘাততে এইবা মহামৃত্যুঞ্জয় মন্দিৰ বনাইছে অহাবাৰ আমি কিবা কৰিম তাৰ কাৰণে লৰাবিলাকে আমাৰ আলোচনা হ'ব আলোচনা মানে যাৰ মানে যিটো আলোচনা কৰি আমাৰ ভাল লাগে তে সেইটোৱে আমাৰ প্ৰতি বছৰে মানে কৰা যায় আহাবাৰ কৰোঁ আমি ৰাস্তাৰে অহা মানুহবিলাকে ৰৈ ৰৈ চাইছে ৰৈ ৰৈ চাই যায় ইয়াতে মৃত্যুঞ্জয় যিবিলাকে দেখা নাই তেওঁলোকে ইয়াতে ৰৈ আৰু চাই এইটো যিবিলাকে দেখিছে তথাপিতো চাই যায় আমাৰ কি বুলি কয় নাগাৰাৰ নাম আছে আমি লটাৰী খেলা এখন পাতিছোঁ লটাৰী খেলখন আমি যোৱা হিচাপত পাতোঁ নাই এই লটাৰী খেলখন আমাৰ মানে কি চবৰে সমিল মিলেৰে যি মানে হয় আমিয়ে সেই লটাৰীখনৰ টিকেট কাটো বেলেগে নাকাটো আচ্ছা এইদৰে আচলতে এতিয়াও যেন গ্ৰামাঞ্চলত ভোগৰ উৎসৱ ভোগালীৰ যি ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু বাক্সাৰ পশ্চিম আলাজাৰত আচলতে মহামৃত্যুঞ্জয় মন্দিৰ আদিৰ যি ভেলাঘৰ নিৰ্মাণ কৰা হৈছে আৰু ভেলাঘৰৰ বাকৰিত আচলতে সকলোৱে এসাঁজ লগে ভাগে খাব নাগাৰা নাম অনুষ্ঠিত কৰা হৈছে লটাৰী খেল অনুষ্ঠিত কৰা হৈছে খুব এটা বিহুৰ এটা আমেজ লৈছে এই পশ্চিম আলাজাৰবাসী গাঁও ৰাইজে